নমস্কাৰ, আকৌ ধুনীয়া ৰিলছ আপোনালোকৰ বাবে। এবাৰ অকল হোৱাইট টচ কেইযোৰমান লৈ আহিছোঁ, খুব মৰম লগা। এযোৰ পিয়ৰ টচৰ হোৱাইটত কৰা হৈছে, এনেকৈ মাল্টি কালাৰ বুটাত খুব ধুনীয়াকৈ কৰা হৈছে। এনেকৈ মাজে মাজে এনেকৈ বুটা থাকিব আৰু মেখেলা হ'ব এখন। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ। আমাৰ 7002708933 নাম্বাৰটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু এইযোৰ হৈছে খুব ধুনীয়া পিয়ৰ হোৱাইট টচত, এনেকৈ সৰু সৰু বিন্দি বুটা কৰা হৈছে আৰু আচলটো কিন্তু খুব মৰম লগা এনেকৈ ধুনীয়াকৈ কৰা হৈছে। মেখেলা হ'ব এখন, খুব ধুনীয়া। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ। আমাৰ 7002708933 নাম্বাৰটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এইযোৰো খুব মৰম লগা, কালাৰ কম্বিনেশ্যনবোৰ একেবাৰে লাইটত কৰা হৈছে খুব ধুনীয়াকৈ। মাজে মাজে এনেকৈ সৰু সৰু বিন্দি বুটা কৰা হৈছে আৰু মেখেলা হ'ব এখন, খুব মৰম লগা। আৰু এইযোৰো হৈছে খুবেই ধুনীয়া পিয়ৰ হোৱাইট টচত, এনেকৈ ধুনীয়াকৈ কৰা হৈছে। ছাইড পাৰি থাকিব এইকেইটা, এনেকৈ থাকিব ছাইড পাৰি আৰু গোটেই চাদৰ মেখেলা চাদৰযোৰ এনেকৈ থাকিব, খুব ধুনীয়া। এইযোৰ হৈছে অনলি ৰেডত, ৰেডত বহুতে বিচাৰি থাকে অকল ৰেডত, খুব ধুনীয়া। এনেকৈ গোটেই বডিটোত সৰু সৰু বিন্দি বুটা কৰা হৈছে অকল ৰেডত। এখন হ'ব মেখেলা।